Red FM Love Story. RJ Pahir Huide. Super Hits 93.5 Red FM ত সমহগুণ উইকেন্ড স্পেশাল শো Red FM Love Story. আৰু এটা নতুন লাভ ষ্টৰী লৈ মই পাহি আকৌ এবাৰ আপোনাৰ কাষ চাপিলোহি। আশা কৰোঁ আপোনাৰ ভাল। আজি যিখন চিঠি হাতত লৈছোঁ সেই চিঠিখন আহিছে ডিগবৈৰ পৰা, পঠিয়াই আছে আদিত্য বৰুৱাই। তেওঁ নিজৰ ষ্টৰীটিৰো নাম দি পঠিয়াইছে ইউ এণ্ড আৱাৰ মেমৰিজ। চাহক শুনো আদিত্য বৰুৱাৰ লাভ ষ্টৰী। হাই পাহিবা, মোৰ নাম আদিত্য বৰুৱা আৰু মোৰ হোম টাউন ডিগবৈ। হোপ ইউ আৰ ডুইং ৱেল। মই আপোনাৰ লাভ ষ্টৰীবোৰ শুনো। এণ্ড য়েছ, আপোনাৰ এডভাইচেছটো সঁচাই বহুত মৰম লগা। এণ্ড ষ্টৰীবোৰত চবতকৈ বেষ্ট পাৰ্ট আপোনাৰ লগত যোনবোৰ থাকে সঁচাই মানিবলগীয়া। মই আজি মোৰ লাভ ষ্টৰীটো আপোনাৰ লগত শ্বেয়াৰ কৰিব বিচাৰিছোঁ। মোৰ লাভ ষ্টৰীটো ষ্টাৰ্ট হৈছিলে 2014ত। তেতিয়া মই ছল্ট ব্ৰুকত HS পঢ়ি আছিলোঁ। তাইৰ নাম আছিলে অংকিতা। তাইও জ্ঞান বিজ্ঞানত HS পঢ়ি আছিলে। তাই বহুত মৰম লগা আৰু চিয়াৰফুল আছিলে আৰু তাই সদায় হাঁহি ধেমালি কৰি ভাল পাইছিল। চ' আজি আমি শুনিম আদিত্য বৰুৱাৰ লাভ ষ্টৰী ইউ এণ্ড আৱাৰ মেমৰিজ। 93.5 ৰেড এফ এম বজাতে ৰহো। ৰেড এফ এম লাভ ষ্টৰী, আৰ জে পাহিৰ সৈতে। চুপু হিটস 93.5 ৰেড এফ এমত মাজত আপোনাৰ সৈতে পাহি ৱেলকাম বেক। শুনি আছে আপুনি উইকেণ্ড স্পেচিয়েল শ্ব' ৰেড এফ এম লাভ ষ্টৰী। আৰু আজি শুনি আছোঁ আদিত্য বৰুৱাৰ লাভ ষ্টৰী ইউ এণ্ড আৱাৰ মেমৰিজ। আগলৈ তাই লিখিছে, মই তাইক প্ৰথমতে ফুচকা খাই থকা দেখিছিলোঁ বিশালৰ আগত। তাইক দূৰৰ পৰা দেখি কিবা এটা ভাল লাগিল আৰু তাইক চায়ে থাকিব মন গৈছিলে। কিন্তু মোৰ লগৰটো অহাৰ বাবে তাৰ পৰা গুচি যাবলগীয়া হ'ল। গ্ৰেজুৱেলি দিনবোৰ পাৰ হৈ গ'ল আৰু যিহেতু মোৰ কেমিষ্ট্ৰি অলপ উইক আছিলে, মই আৰু মোৰ ফ্ৰেণ্ডছবোৰে টিউশ্যন কৰিবলৈ ল'লোঁ। যিহেতু চব বেটচ ফুল আছিলে এণ্ড হোপ কৰিলোঁ যে তাইৰ লগত মই ফ্ৰেণ্ডশ্বিপ কৰিব পাৰিম। লাহে লাহে তাইৰ কাৰণে কিবা এটা ফিলিংছ ডেভেলপ হ'ল আৰু মই তাইৰ বিষয়ে আৰু জানিব বিচাৰিছিলোঁ। লগৰ পৰা গম পালোঁ তাইৰ নামটি, তাইৰ ঘৰ মাৰঘেৰিটাত। এইটো গম পালোঁ যে তাই গীটাৰ বহুত ভাল বজায়। সেইটো গম পোৱাত মোৰ তাইৰ প্ৰতি আৰু বেছি এট্ৰেকশ্যন বাঢ়িলে। চ' আদিত্যৰ যিজনী ছোৱালীক ভাল লাগিছে, সেই ছোৱালীজনীক প্ৰথম তেওঁ ফুচকা খাই থকা দেখিলে, তাৰপিছত টিউশ্যনত লগ পালে এণ্ড তাৰপিছত গম পালে যে তাই গীটাৰো বজায়। চ' লাহে লাহে ফিলিংছ গ্ৰ' হ'ব ধৰিলে। চ' আমি আগুৱাই গৈ থাকিম আজি ষ্টৰীৰ সৈতে। এণ্ড 93.5 ৰেড এফ এম বজাতে ৰহো। ৰেড এফ এম লাভ ষ্টৰী, লাভ ষ্টৰী, আৰ জে পাহিৰ সৈতে। চুপাৰ হিটছ 93.5 ৰেড এফ এমত মই আপোনাৰ সৈতে পাহি এণ্ড ৱেলকাম বেক। চলি আছে উইকেণ্ড স্পেচিয়েল শ্ব' ৰেড এফ এম লাভ ষ্টৰী। শুনি আছোঁ আদিত্য বৰুৱাৰ লাভ ষ্টৰী ইউ এণ্ড আৱাৰ মেমৰিজ। আগলৈ তেওঁ লিখিছে, পাহিবা তাই সদায় হোষ্টেলৰ পৰা টিউশ্যনলৈ অকলে অহা যোৱা কৰিছিল। নেজানো মোৰ কি হৈছিল, মই সদায় তাইৰ পাছে পাছে তাইৰ হোষ্টেললৈকে গৈছিলোঁ আৰু তাইৰ পাছে পাছে তাইৰ হোষ্টেল তাই সোমাই যোৱালৈকে ৰৈছিলোঁ। তাই সোমাই যোৱাৰ পিছত মই ঘৰলৈ উভতিছিলোঁ। বহুতদিন তাইক তেনেকৈ ফলো কৰোঁতে এদিন হঠাতে তাই মোক মাত লগালে। হেল্লো, ইউ ইউ মই ইয়েছ ইউ, তুমি কি এফালে থাকা নি? এফালে মোৰ অলপ অহা যোৱা হৈ থাকে, অলপ কাম থাকে কিবা। তোমাক মই তাৰমানে কি, তুমি কোনফালে থাকা? মই লিটিল ৱৰ্ল্ড গাৰ্লছ হোষ্টেলত থাকোঁ। তুমিতো জানাই চাগে, সদায়তো তুমি আহি দেখিয়ে থাকা মই ক'ত সোমাওঁ ক'ত নোসোমাওঁ ন? তেনেকৈ ইমান মন কৰা নাই, মই অহা যোৱা কৰি থাকোঁতে তোমাক দেখা পাওঁ। হ'ব জেল, মই জানো। অ'কে বাই। ঠিক আছে, বাই। চ' আদিত্যই বহুদিন ফ'ল' কৰি থকা গম পাই অংকিতাই আদিত্যক মাত লগালে। জেনেৰেল টক্স এণ্ড বাই। জাগুৱাই গৈ থাকিম আজি ষ্টৰীৰ সৈতে। এণ্ড 93.5 ৰেড এফ এম বজাতে ৰহো। ৰেড এফ এম লাভ ষ্টৰী, লাভ ষ্টৰী, আৰ জে পাহিৰ সৈতে। চুপাৰ হিটছ 93.5 ৰেড এফ এমত মজা আপুনি সুধে পাহি আৰু আপুনি শুনি আছে উইকেণ্ড স্পেচিয়েল শ্ব' ৰেড এফ এম লাভ ষ্টৰী। শুনি আছোঁ আদিত্যৰ লাভ ষ্টৰী ইউ এণ্ড আৱাৰ মেমৰিজ। আগলৈ তাই লিখিছে, সেইদিনা তাইৰ লগত কথা পাতি মোৰ খুব ভাল লাগিল আৰু সেইটোৱে আমাৰ ফাৰ্ষ্ট কনভাৰ্চেশ্যন আছিলে। সেইদিনাৰ পৰা আমি টিউশ্যনৰ পৰা একেলগে অহা যোৱা কৰোঁ। এনেকৈ আমাৰ ফ্ৰেণ্ডশ্বিপ আগবাঢ়িলে এণ্ড আমি নম্বৰছ এক্সচেঞ্জ কৰিলোঁ। যিহেতু তাইৰ হোষ্টেলত থাকিছিল, তাইৰ মোবাইল অকল 1 আৱাৰ বাবেহে ইউজ কৰিবলৈ পাৰিছিল, ৰাতি 9:30 পৰা 10:30। আৰু সেইটো সময়ত আমি চেট কৰিছিলোঁ আৰু কেতিয়াবা নোটছো এক্সচেঞ্জ কৰিছিলোঁ। মই সদায় এক্সাইটেড হৈ ৰখি থাকিছিলোঁ সেই এক ঘণ্টাটোৰ কাৰণে। এনেকৈ বহুত কথা পাতি পাতি মোৰ ফিলিংছ তাইলৈ বহুত ষ্ট্ৰং হৈ গ'ল।
আৰু মোকো এনেকুৱা লাগিছিল যে তাইৰো হয়তো মোৰ প্ৰতি ফিলিংছ আছে। চ' সময় যিমানে পাৰ হৈছে সিমানেই মিউচুৱেল ফিলিংছ ষ্ট্ৰং হৈ গৈ আছে। বাট বুথ অফ দেম ষ্টেজ ইন হোষ্টেল, গতিকে সেইকাৰণে ইমান কথা পতাৰ সুযোগ নাই। বাট যিকণ সময় পায় সেইকণ সময় দুয়োটাৰে ফিলিংছ মিউচুৱেল যেন লাগিছে। চ' কোনে বাৰু এক্সপ্ৰেছ কৰিব আগতীয়াকৈ? জানিবলৈ শুনি থাকক আজি ষ্টৰী এন 93.5 ৰেড এফএম বা জাতি ৰহ ৰেড এফএম লাভ ষ্টৰী আৰজে পাহিৰ হৈতে চুপাৰ হিটছ 93.5 ৰেড এফএমত মই আছোঁ আপুনি সৈতে পাহি আৰু আপুনি শুনি আছে বিকিন স্পেচিয়েল শ্ব ৰেড এফএম লাভ ষ্টৰী। শুনি আছোঁ আজি আদিত্যৰ লাভ ষ্টৰী ইউ এণ্ড আৱাৰ মেমৰিজ। আগলৈ তেওঁ লিখিছে, পাহিবা মোৰ এতিয়াও সেই ডেটটো মনত আছে, 27 ছেপ্টেম্বৰ 2014, যোনদিনা মই তাইক নিজৰ ফিলিংছ শ্বেয়াৰ কৰিছিলোঁ আৰু তেতিয়া তাই কৈছিল যে তাই মোক লাইক কৰে, বাট শ্বি নিডেড চাম টাইম টু ৰিয়েলাইজ ইফ ইট ৱাজ অনলি এট্ৰেকশ্যন অৰ মোৰ দেন দেট। মোক তাইৰ কথাখিনি শুনি খুব বেছি ভাল লাগিলে, তাই জেনুইনলি নিজৰ ফিলিংছ শ্বেয়াৰ কৰিলে। এনেকৈ পাহিবা আমাৰ দিন পাৰ হ'ল আৰু তাইক মই ফিল্ম চাবলৈ লগ ধৰিলোঁ। সেইদিনা মোৰ বাৰ্থডে আছিলে, চ' সেইকাৰণে তাই না ক'ব নোৱাৰিলে। 18th অক্টোবৰ মুভি শেষ হোৱাৰ পাছত তাই মোক ফ'ৰ্চ কৰি ফুচকা খাবলৈ লগ ধৰিলে। সেইদিনা মই তাইক ক'লোঁ যে মই ফাৰ্ষ্ট তাইক ইয়াতেই দেখিছিলোঁ। সেই কথাটো কওঁতে তাই খুব বেছি লাজ কৰিলে আৰু তাই সেইদিনা ৰাতি মোক ক'লে যে তাইও মোক ভাল পায়। এণ্ড জানা পাহিবা, সেইটো মোৰ লাইফৰ বেষ্ট ডে আছিলে। মই সেইটো মোমেণ্ট যি ফিল কৰিছিলোঁ সেইটো মই কেতিয়াও ৱৰ্ডছত এক্সপ্লেইন কৰিব নোৱাৰিম। চ' এজ ফিলিংছ ৱেৰ মিউচুৱেল, চ' অংকিতাইও বেছি সময় নল'লে আৰু তাই নিজৰ ফিলিংছ এক্সপ্ৰেছ কৰিলে। চ' লাভ ব্লুমড বিটুইন দেম। চ' আগুৱাই গৈ থাকিম আজি ষ্টৰী সৈতে এন 93.5 ৰেড এফএম বা জাতি ৰহ ৰেড এফএম লাভ ষ্টৰী আৰজে পাহিৰ সৈতে চুপাৰ হিটছ 93.5 ৰেড এফএমত মই আপোনাৰ সৈতে পাহি এণ্ড ৱেলকাম বেক। চলি আছে উইকেণ্ড স্পেচিয়েল শ্ব' ৰেড এফএম লাভ ষ্টৰী। শুনি আছোঁ আদিত্য বৰুৱাৰ লাভ ষ্টৰী ইউ এণ্ড আৱাৰ মেমৰিজ। আগলৈ তেওঁ লিখিছে, আমাৰ ৰিলেশ্যনশ্বিপ দিনে দিনে বহুত ষ্ট্ৰং হৈ গ'ল আৰু আমি ইটোৱে সিটোক বুজি পাইছিলোঁ। দিন বাগৰি গ'ল, আমাৰ কলেজ লাইফ শেষ হ'ল, এন এক্সাম দি মেলি ঘৰ গুচি গ'লোঁ। যদিও আমাৰ ডিষ্টেঞ্চ বাঢ়ি গ'ল, আমাৰ ৰিলেশ্যন তেনেকৈয়ে ষ্ট্ৰং আছিলে। মই তাইক বহুত ভাল পাইছিলোঁ আৰু তাইও মোক সিমানেই ভাল পাইছিলে। দিন গ'ল, আমাৰ ৰিজাল্ট আহিলে, আমাৰ ৰিজাল্ট খুবেই ভাল হ'ল। তাই 80% লৈ পাছ কৰিলে আৰু মই 91% লৈ পাছ কৰিলোঁ। তাই মোৰ ৰিজাল্ট শুনি খুব বেছি হেপ্পী আছিলে আৰু মোক লগ কৰিম বুলি ক'লে। ৱেল অফক'ৰ্ছ ৱেন ইউ আৰ ইন লাভ উইথ চামৱান, সেই মানুহজনৰ ভাল হ'লে আপোনাৰ অট'মেটিকেলি মনটো ভাল লাগে। হোৱাট এভাৰ হেপেন্স ইন হিজ অৰ হাৰ লাইফ, ইফ দেট মেক্স হিম হেপ্পী, ইউ অট'মেটিকেলি বিকম হেপ্পী। আনৰ সুখত নিজে সুখ বিচাৰি পোৱাটো এইটোকে কয়। আৰু যদি সেই আনজন আপোনাৰ ভালপোৱা মানুহজন বা মানুহজনী হয় তেতিয়াতো আৰু ক'বই নালাগে। চ' সেইকাৰণে আপোনাৰ ভালপোৱা মানুহজন বা মানুহজনীয়ে যদি কিবা এনেকুৱা কাম কৰে যিটো তেওঁক খুব বেছি হেপিনেছ দিয়ে, সেই কামটো কৰাত বাধা নিদিব। ইট কেন বি এনিথিং, গান গোৱা, ডান্স কৰা, ফটোগ্ৰাফী, এনিথিং। তেওঁ যদি সেই কামটো কৰি ভাল পায় তেওঁক কৰিব দিব। যেতিয়া তেওঁ ফূৰ্তিত থাকিব চাব আপুনিও ফূৰ্তি পাব। 93.5 ৰেড এফএম বা জাতি ৰহ Red FM Love Story RJ Pahir Hoite Super Hits 93.5 Red FM at Mosa Abner Hoite Pahir Huni Asa Abner Weekend Special Show Red FM Love Story Huni Asa Aditya Borwa Love Story You and Our Memories Agula Jai Likhi Se Ami Duita Hai Nizo Nizo College Opera Mark Sheet Lui Food Hatter Agot Log Kori Mbuli Ahilu তাই ৰাস্তাৰ অপজিট ছাইডত ৰখি আছিলে আৰু তাই মোক দেখি লগালগ স্মাইল এটা কৰি ৰাস্তা ক্ৰছ কৰি মোৰ ফালে আহিব ল'লে। তেতিয়া এজন ল'ৰাই ফুল স্পীডত আহি বাইক দি খুন্দিয়াই থৈ গ'ল তাইক। তাই বহুত দূৰত চিটিকি পৰিলে আৰু তাই মোৰ চকুৰ আগতে তেজত ৰাঙলী হৈ পৰিল। মই সেইটো দেখি তাতেই ৰৈ পৰিলোঁ আৰু মোৰ এনেকুৱা লাগিছিল এজ ইফ মাই ৱৰ্ল্ড ক্ৰাশ্ড এট দেট মোমেণ্ট। ৱেল, এটা আনফৰ্চুনেট থিং হৈ গ'ল আদিত্যৰ ক্ষেত্ৰত। Well, both of them were so excited যে তেওঁলোকে গমেই নাপালে কি হ'ল। এণ্ড উইদিন ছেকেণ্ডছ ইয়'ৰ ৱৰ্ল্ড কেন কাম ক্ৰাশিং ডাউন। যেতিয়া আপুনি ড্ৰাইভ কৰিব বা যেতিয়া আপুনি ৰাস্তা ক্ৰছ কৰিব, ইউ হেভ টু বি ভেৰি ভেৰি কেয়াৰফুল। অল দ'জ পিপল হু ড্ৰাইভ, ইউ হেভ টু বি ভেৰি কেয়াৰফুল। এটা ভুলৰ বাবে কিমান ক্ষতি হৈ যায় বা কিমান ক্ষতি আনিব পাৰে সেইটো আপুনি হয়তো কেতিয়াও ৰিয়েলাইজ কৰিব নোৱাৰে। যোনে যাক হেৰুৱাই পেলায় তেওঁহে গম পাব যে কি হেৰুৱাইছে। ঠিক তেনেকৈ যেতিয়া আপুনি ৰাস্তা ক্ৰছ কৰিব, ফোনত কথা পাতি পাতি বা এক্সাইটেড হৈ ৰাস্তা ক্ৰছ নকৰিব। ইউ নেভাৰ ন, আপুনি হয়তো কেয়াৰফুলি ৰাস্তা ক্ৰছ কৰিব বিচাৰিছে
বাট সন্মুখেৰে আহি থকা গাড়ীখনে কিমান বেয়াকৈ চলাইছে সেইটো আপুনি গম নাপায় বা তেওঁ কি মাইণ্ডছেটত গাড়ীখন চলাইছে সেইটো আপুনি গম নাপায়। চ' প্লিজ ৱেইট ফৰ দ্য ছিগনেল আৰু তাৰপিছত ৰাস্তা ক্ৰছ কৰিব। বেলা আগলৈ কি হয় জানিবলৈ অকণমান অপেক্ষা কৰক। এনআইডি 3.5 ৰেড এফ এম বজাতে ৰহো। ৰেড এফ এম লাভ ষ্টৰী, লাভ ষ্টৰী আৰ জে পাহিৰ সৈতে। চুপাৰ হিটছ 93.5 ৰেড এফ এমত মজা আপোনাৰ সৈতে পাহি আৰু শুনি আছে আপুনি ৱিকেণ্ড স্পেচিয়েল শ্ব' ৰেড এফ এম লাভ ষ্টৰী। শুনি আছো আজি আদিত্য বৰুৱাৰ লাভ ষ্টৰী ইউ এণ্ড আৱাৰ মেমৰিজ। আগলৈ তেওঁ লিখিছে, পাহিবা যদিও তাই আজি আমাৰ মাজত নাই কিন্তু তাই এতিয়াও মোৰ মেমৰিজত জীয়াই আছে। এতিয়াও মোৰ মনত আছে আমাৰ হেপী মেমৰিজ য'ত আমাৰ হেপী লাইফ ৱাজ ফিল্ড উইথ স্মাইল, বাট নাও আই লং ফৰ দেট স্মাইল। আই ফিল দেট মাই স্মাইল ইজ ইনকমপ্লিট উইদাউট হাৰ। প্ৰায় মই সেইবোৰ জেগালৈ যাওঁ য'ত আমি ফুৰিছিলোঁ, টাইম স্পেণ্ড কৰিছিলোঁ, এই আশাত যে কিজানিবা তাই তাতেই ৰখি আছে। মই এতিয়াও এক্সপেক্ট কৰোঁ যে ক'ৰবাৰ দূৰৰ পৰা চাই মিচিকে হাঁহি মাৰি আদিত্য বুলি মাতিব। পাহিবা, শ্বি হোল্ডছ এণ্ড উইল অলৱেজ হোল্ড আ স্পেচিয়েল প্লেচ ইন মাই হাৰ্ট এণ্ড নেভাৰ এলাও এনিবডি টু টেক দেট প্লেচ। দ্য কৰ্ণাৰ ইজ অনলি ফৰ ইউ এণ্ড আৱাৰ মেমৰিজ। পাহিবা, আমাৰ দুয়োটাৰে বহুত আশা আছিলে যে আমি আমাৰ লাভ ষ্টৰী আপোনাৰ সৈতে শ্বেয়াৰ কৰিম, কিন্তু মই কেতিয়াও ভবা নাছিলোঁ যে মই আমাৰ ষ্টৰী অকলে শ্বেয়াৰ কৰিম। আশা কৰিলোঁ পাহিবা আপুনি আমাৰ ষ্টৰীটো শ্বেয়াৰ কৰিব। বেল আদিত্য, আই ৰিয়েলি ডোণ্ট ন' ৱাট টু ছে, আই এম ৰিয়েলি চৰি ৱাট হেপেণ্ড, বাট ইয়া লাইফ ইজ এবাউট মুভিং অন। আই ন' ইটছ ভেৰি ভেৰি হাৰ্ড, ইটছ বিন ইয়াৰ্ছ নাও, এণ্ড অংকিতা শ্বি ইজ আপ দেৰ স্মাইলিং এট ইউ, শ্বি ৱান্টছ ইউ টু বি হেপি, শ্বি ডাজেণ্ট ৱান্ট ইউ টু ষ্টে এলোন। আজি তুমি বাৰু অংকিতাই অকলে থকাটো বিচাৰিলা হয়নে? কেতিয়াও নিবিচাৰা, ৰাইট? চ' লাইক ৱাইজ অংকিতাও কেতিয়াও সেইটো নিবিচাৰিব যে তুমি অকলে থাকা, এলোন টাইম স্পেণ্ড কৰা, ছেড হৈ থাকা। শ্বি ৱান্টছ ইউ টু বি হেপি আৰু তোমাৰ হেপিনেছত তাই হেপি হ'ব পাৰিব। চ' ডু ৱাট এভাৰ মেক্স ইউ হেপি। ইফ ইউ থিংক দেট ইউ ষ্টেইং এলোন উইল মেক ইউ হেপি, ইটছ অ'কে, নো বডি উইল ফ'ৰ্চ ইউ, বাট গিভ ইয়ৰ চেল্ফ চাম টাইম। তুমি যিটো জেগা যিটো কৰ্ণাৰ তাইৰ কাৰণে ৰাখিছা সেইটো ছেফ কৰি থোৱা। লেট দেৰ বি অংকিতা, বাট লাইফ ইজ এবাউট মুভিং অন। লেট চামৱান লাভ ইউ, লেট চামৱান টেক কেয়াৰ অফ ইউ। কোনোবাই কাৰোবাক ভাল পালে এইটো নহয় যে তুমি তাইক পাহৰি যাবা, ৰাইট? আজি বিয়া পাতি ছোৱালীজনী ঘৰ এৰি থৈ গ'লে এইটোতো নহয় যে নিজৰ মাক দেউতাকক পাহৰি যাব, নেযায় ন? ঠিক তেনেদৰে তুমি অংকিতাৰ কাৰণে যিখিনি মৰম যিখিনি ভালপোৱা ৰাখিছা সেইখিনি সযতনে ৰাখি থোৱা। But life is all about moving on. You have to move on. You have parents, you have friends, you have family. And I'm sure Ankita hitwe bisaribo. Jetia tumi happy hoba, tetia tai happy hobo. Aru ebar nijor kotha babisab. Aji tumi Ankita move on kora tu bisaila hoy, neni bisaila hoy. And I'm sure wherever she is very happy. At least she is away from this cruel world. Don't you think so? All the best Aditya. May you have a beautiful life ahead. And I'll pray to God that Ankita rests in peace. Well, yeah, it's a large love story, you and our memories. Also, I would request everyone who drives, please drive safely. Someone out there is waiting for you back at home. Well, it's a bit early, so I don't love story for the Akulokpam. Until then, to fall in love, it's a great feeling. You get to learn a lot and always remember.